আৰু বলক পূজা বুলি বজাৰ কৰি আহোঁ আৰু কি বজাৰ কৰোঁ মই সকলো আপোনালোকক দেখুৱাম, তেনেহ'লে ভিডিঅ'টোৰ শেষলৈকে বনে ৰহো। আৰু মোৰ পূজাৰ লাগতিয়াল সকলো বস্তু লৈ লোৱা হ'ল, এয়া বেগত চা গোটেইখিনি লৈ ল'লোঁ ধানৰ সৈতে। অলপমান চব্জি বজাৰ কৰিবলৈ, কাৰণ ৰাতি যিহেতু খাব লাগিব, সেইকাৰণে অলপমান বজাৰ কৰি লওঁ ইয়াতে। পূজাৰ গোটেইখিনি বজাৰ কৰা হৈ গ'ল, লগতে আকৌ ঘৰৰো বজাৰ কৰিবলগীয়া হ'ল, তো দুইটাই হৈ গ'ল মোৰ হাতত। ঘৰৰ গেটখনতে লাগি আছিলে এইটো পোক চাওক, পোকটো কিবা আচৰিত ধৰণৰ, এইটো মই ফাৰ্ষ্ট টাইমৰ কাৰণে দেখিছোঁ। কোনোবাই জানে যদি আৰু নামটো কওকচোন কি হয়। কেঁকুৰাৰ নিচিনা দেখোন কিবা। আৰু পূজাৰ বজাৰ আহি গ'ল, আৰু এয়া বনি আছে লাড্ডু, এয়া নাৰিকলৰ লাড্ডু বনি আছে মাৰ হাতেদি, আৰু লগতে আছিলে লাঞ্চ। লাঞ্চত আছিলে নিৰামিষ যিহেতু আজি পূজা। লক্ষী মন্দিৰ হয় আমাৰ ইয়াতে গছডালৰ ওচৰতে, কিন্তু এবাৰ অকণমান সৰুকে পতা হৈছে। সৰুকে মিনছ পূজাখন ইমান ডাঙৰে হয়, কিন্তু ইয়াত আৰু জাক জমকতাৰে পতা হয়। আৰু মই এতিয়া আহিছোঁ, আমি য'ত দুৰ্গা পূজা পাতোঁ তালে আহিছোঁ, তাতো আজি লক্ষী পূজা যিহেতু হ'ব, লক্ষী পূজাৰ আয়োজন কৰা হৈছে। আৰু এয়া চাওক চোলা খান্দি আছে, মানে আজি ৰাতি এটা বম ভোজ হ'ব, গোটেই গালৰ মাজত আমি এটা ভোজ খাম। আৰু এতিয়া আহি পালোঁ ঘৰ, কিন্তু মই দিনত আপোনালোকক কৈছিলোঁ চুলিখিনি কাটিব লাগিছিলে, কিন্তু কটা নহ'লে, কাৰণটো হৈ গ'ল মোৰ সময় নিমিলিলে, বেলেগ এটা কামত ফচি গ'লোঁ। আৰু এতিয়া ঘৰত চলি আছে লক্ষী পূজা, এইফালে পূজাৰ কাৰণে গোটেইখিনি আয়োজন কৰা হৈ গৈছে। আৰু এইবোৰ কিবা নিয়ম এনেকৈ ভৰিয়াকৈ যে, এইখন আমাৰ ভৰি হোৱা নাই, আৰু এইফালে আহি গেৰুৱা চেৰুৱা নাই এইখন ভৰি, আৰু এইফালে কিবা আৰ্ট কৰিছে এয়া। আৰু আছাই কিহৰ ভৰি, এইকেইটা এয়া লক্ষী ভৰি নহয় বোলে ভূত পোৱালি, কাৰণ গেৰুৱাই নাই ইয়াত, একদম এনেকুৱাতে শেষ হৈ গৈছে, গেৰুৱা ডিজাইন নাই। আৰু বৈ লাগি আছে এয়া কটা মেলাত, এয়া ফ্ৰুটছ কাটি আছে, আৰু এইফালে থপনা ধুনীয়াকৈ বহাই দিয়া হৈছে লক্ষী মাৰ কাৰণে। একে লক্ষীৰ ওচৰত সেৱা কৰিছোঁ যাতে চবৰে একেবাৰে ধন একদম নভৰা হৈ যাওক। আৰু আজি লক্ষী পূজা বুলি আজি কি বনিব, আজি লক্ষী পূজা বুলি আজি ৰাতি বনিব আমাৰ ৰুটি আৰু ঘুগুনি। আমি প্ৰতিবাৰে খাওঁ নেকি না হ'লো, আমি লক্ষী পূজাৰ দিনাখন প্ৰতি বছৰে মানে আমি ৰাতি চলে ঘুগুনি আৰু ৰুটি। আৰু এতিয়া তাৰপিছত মই যাম আমাৰ যিখন শহীদ বাকৰিৰ ওচৰত এখন পূজা পাতে, সেইখন পূজালৈ আপোনালোকক গৈ দেখুৱাম। আৰু তাৰপিছত যাম আমাৰ যিখন, মই যিখন দুৰ্গা পূজাৰ লগত জড়িত, সেইখনতো লক্ষী পূজা পাতিছে, তাতো খিচিৰি আছে, মই খিচিৰিয়ে খাই আহি যাম নেকি নহ'লে, কিবা এটা কৰিম আৰু, য'তে মিলে তাতে মিলে দে। অঁ মানে যিবিলাক জেগাত যিবোৰ মণ্ডপত দুৰ্গা পূজা পতা হয় আপোনালোকে জানেই, তাতে লক্ষী পূজা পাতিবই লাগে। আৰু এইফালে ওচৰৰ চুবুৰীয়াৰ পৰা প্ৰসাদ আহি গ'ল, এইটো আমাৰ চবৰে ধৰক পৰম্পৰা অসমত, মানে কি যাৰে আগতে প্ৰসাদ হৈ যায় ঘৰে ঘৰে দিবলৈ আহে ওচৰ চুবুৰীয়া, এইটো সঁচাকৈ এটা ভাল লগা সংস্কৃতি। মানে প্ৰসাদটো আমি চবেই যেতিয়াই খাওঁ ভগাই মেলি খাওঁ আৰু চবকে দি মেলি খাওঁ। অসমত এই পৰম্পৰাটো চলি আছে, মানে প্ৰসাদ যেতিয়াই হ'ব কাষৰ ঘৰখনক গৈ পেলাই দি আহিব লাগিব, এই বস্তুটোৰ কাৰণে সঁচাকৈ বিৰাট ভাল লাগে। ভাল লগাৰ কাৰণে মই প্ৰথম প্ৰসাদ নাখাওঁ, আগতে এই জেলেপিটো মোৰ মনত পৰিলে, জেলেপিটো খাই লওঁ। এয়া চাওক, মই মাত্ৰ কৈ আছিলোঁ ওচৰৰ পৰা এনেকৈ প্ৰসাদ আহি থাকে বোলে, কাষৰ এয়া কুহি খুৰী এয়া আহিছে আকৌ প্ৰসাদৰ কাৰণে, এনেকৈ প্ৰসাদ আহি থাকে লাহে লাহে, আকৌ এনেকৈ প্ৰসাদ দিব আহিছে বৰমা আৰু বৰ্তা সন্মুখৰ। আৰু ঘৰৰ প্ৰসাদ দি দিলে টেবুলত, আৰু প্ৰথমে বোলে ঘৰৰ জ্যেষ্ঠজনক দিব লাগে, সেইকাৰণে মোক দি লৈছে, যি নহওক। আৰু এতিয়া গোপ্ৰ লগাই মই গৈ আছোঁ আশাহঁতৰ ঘৰলৈ প্ৰসাদ দিবলৈ, তেনে বলক বাই বাই। আৰু ইয়াৰ সন্মুখত চাওক কি বঢ়িয়াকৈ ইয়াত লক্ষী পূজা পতা হয়, গোটেই মানুহখিনি জি খাইছে, ইয়াত প্ৰতি বছৰে পতা হয়, এইবছৰ অলপমান সৰুকৈ পাতিছে, এইবাৰ খিচিৰি কৰা নাই, এবাৰ কৰিছে ইয়াত খীৰ, এয়া চাওক কি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে নহয়। প্ৰসাদ লৈ লওক, প্ৰসাদ প্ৰসাদ
আর বলক মই এতিয়া আপোনাক লৈ যাম আমার যিখন পূজা হয় যিখন পূজার লগত মই জড়িত বুলি কৈছিল তাত এতিয়া পাতিছে লক্ষ্মী পূজা তাত লক্ষ্মী পূজা কেনেকে হৈছে মই সেইটো আপোনাক দেখাবলৈ লৈ গৈছো আর এয়া মই আহি পালো এনেকৈ আমার নাম পার্টি লৈ পেলা এই লক্ষ্মী পূজাখন পতা হৈছে এই গুটে নাম পার্টি আমি মাতি আনিছো আর এফালে গুটে আমার যিখিনি সদস্য আছে গুটে আমার কমিটিরে আর এইফালে বনাই থকা হৈছে রাতির কারণে ভোজ যেটো মই দিনত আপোনাক কৈছিল ভাত যোগার হৈ গল আর আমি ভাত খাম অল্প তার আগত আপনাদের অকমান মই ভাবিছো নাম দেখাই লো আর লগরজনে কলে বহুদিনের মূরত বোল এখন পান খাও তেনে বোলক মানে তার লগত এবার পান এখন খাবলে উলাই যাও লগরজনের লগত উলাইছো অল্প মাল আমার তেজপুর লক্ষ্মী পূজা সাবর কারণে ইফালে আছে পঙ্কজ হ্যালো এর একজন তেজপুরর ভাল বিজনেসম্যান আর এতিয়া আমি গয়েছো দুইজনে পড়ুয়া সাইডলে বহুদিনের মিছত লগ পালো আজি লক্ষ্মী পূজার কারণ কিউ ব্যস্ত থাকে মও ব্যস্ত থাকো এটা হিব মুখ কলে যে বোল এখন পান একে খাই আহো আমি বেলেগ বস্তু না খাও এখানে পান খাবিনে পান না নুখো খাও খাও আর আজি পূজা বলে রাতে আসে রুটি আর ঘুগুনি রুটি আর ঘুগুনি খাই পেলে আজির ব্লগটা মানে ইমানতে সমাপ্ত করছো যদি ভাল লাগিছে লাইক করব শেয়ার করব সাবস্ক্রাইব করব থ্যাংক ইউ।